হয় যোৱা নিশাৰ বৰষুণে সমগ্ৰ মহানগৰীত কেৱল সাগৰ সদৃশ পৰিৱেশ ৰচনা কৰিলে আৰু বৃহৎ যান জঁট সৃষ্টি হ'ল আৰু একেই পৰিৱেশ উত্তৰ গুৱাহাটীতো উত্তৰ গুৱাহাটী এয়া কলবাৰীৰ অভয়পুৰৰ পৰা মই দেখুৱাই আছো এনেদৰে আৱাসিক অঞ্চলসমূহ পানীত তল গৈছে আৰু ইয়াৰ আৱাসীসকল আচলতে এতিয়া এটা দুৰ্দুলমান অৱস্থাত পৰিছে তেওঁলোকে পানীৰ মাজতে আৱদ্ধ হৈ আছে আৰু কামৰূপ প্ৰশাসনৰ ফালৰ পৰা এইসকল দুৰ্গত লোকক কোনো ধৰণৰ সহায় কৰিবলৈ আগবাঢ়ি অহা নাই আৰু এই সমস্যাটো আচলতে উত্তৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত হৈছে আৰু মাহৰ পিছত মাহ পানীত আৱদ্ধ হৈ আছে আৰু যিহেতু যোৱাকালিৰ দিনটোত বৰষুণ আৰু পৰিস্থিতি ভয়াৱহ হৈছে পোনে পোনে জানিব বিচাৰিম উত্তৰ গুৱাহাটীৰ এই কৃত্ৰিম মানৰ সমস্যা বহু পুৰণি আৰু আজি বহুত ভয়ানক অৱস্থা এটা হৈছে আজি বহুদিনৰ পৰাই হৈ আছে এইটো বৰষুণ হ'লে পানী ভৰ্তি হৈ যায় আমি চব হেৰিকে কৈ থাকো কিন্তু কোনো হেৰি কৰিব নাহে আৰু আমাৰ এই উত্তৰ গুৱাহাটীৰ যিজন চেয়াৰমেন আছে তেওঁ আহি যায় আহি পেলাই আপোনাৰ মেচিন এটা লগাই দিয়ে আৰু পানী সিঁচি থাকে কিন্তু পানীটো মাৰ ওলাই নাযায় কোনোফালে জান টান একো নাই হয় আচলতে বহু ভয়াৱহ ৰূপ লৈছে উত্তৰ গুৱাহাটী কেতিয়াবা পানীৰ সমস্যা আপোনালোকে বহুত অসুবিধাত আছে কিছুমান আচলতে ইয়াতে যিখন ব্ৰিজৰ কাম চলি আছে এই ব্ৰিজৰ কামখিনি কোনো ধৰণৰ চিষ্টেমত নাই সেইকাৰণে আচলতে ধুনীয়া মাটিবোৰ আনি পেলাই তাতে পেলাই দিছে কোনো নলা নৰ্দমা নাই পানীখিনি ওলাই যোৱাৰ ব্যৱস্থা নাই গতিকে পানীটো অসুবিধাটো চবৰে হৈছে আহ যাহ কৰোঁতে আমাৰ অসুবিধা হৈছে এতিয়া পানীখিনি ওলাই যোৱাৰ এটা সু ব্যৱস্থা কৰি দিলে হয় জিলা উপায়ুক্ত মই জ্ঞাত নহয় তথাপিতো আহিছিল বুলি কোনোবাই কোনোবাই কৈছে গতিকে আহা খৰালিত কিছু সুবিধা কৰি দিম বুলি কৈছে কিবা কিবি কাম কৰি দিম বুলি কৈছে ৰাস্তা ওখ কৰি দিম বুলি কৈছে কিন্তু এইটো কিমান দূৰ সফল হয় এইটো মই গম নাপাওঁ ল'ৰা ছোৱালী বৰ্তমান এতিয়া গৰম বন্ধ চলি আছে তাৰ আগতে গৰম বন্ধৰ আগতে আমি বহুত জীয়াতো ভুগিছোঁ হয় আৰু এনেদৰে উত্তৰ গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে এতিয়া কৃত্ৰিম বানপানী লৈছে ভয়াৱহ ৰূপ আৰু উত্তৰ গুৱাহাটী কলবাৰীৰ পৰা দেখুৱাইছো কলবাৰীৰ বৃহৎ অঞ্চল আচলতে পানীত তল গৈ আছে ইয়াৰ মূল কাৰণ হিচাপে আঙুলিয়া হৈছে যে যি নতুনকৈ দলং নিৰ্মাণ কৰা হৈছে সেই দলং নিৰ্মাণৰ পিছতে যি যান জুৰিসমূহ বন্ধ হৈ পৰিছে আৰু তাৰ বাবে এই পৰিস্থিতিটো অধিক জটিল হৈ পৰিছে উত্তৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত কৃত্ৰিম বানপানী ইতিমধ্যে ডুবাই ৰাখিছে আৰু বৰ্তমান উত্তৰ গুৱাহাটীৰ এই অভয়পুৰ অঞ্চল বা কলবাৰী অঞ্চলতো এনেদৰে বানপানীয়ে ভয়াৱহ ৰূপ লৈছে ইতিমধ্যে জিলা উপায়ুক্তগৰাকীয়ে ইয়াত পৰিদৰ্শন কৰি গৈছিল ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিছিল কিন্তু কাৰ্যত একো ব্যৱস্থা গ্ৰহণ নকৰাৰ পৰিণতি তেনেদৰে আহ আচলতে আৱাসীসকলে জীয়াতো ভুগিব লগা হৈছে